হাই বন্ধুসকল, মই আজি আহি আছোঁ কলিকতাত আৰু এতিয়া মই প্লেনত উঠিছোঁ। প্লেনত উঠি এতিয়া মই পামগৈ কিছু সময়ৰ পিছত কলিকতাত। মই আপোনালোকে চাই থাকক ভিডিঅ'টো। বন্ধুসকল, মই এতিয়া কলিকতাত কিছু সময়ৰ পিছতে মই গাড়ীত উঠিম প্লেনৰ পৰা নামি পেলাই। আৰু আপোনালোকক খুব থুলমূলকৈ মই কিছুমান কলিকতাৰ নিৰ্দিষ্ট কিছুমান বস্তু যেনে হাওৰা ব্ৰিজ হওক বা কি বুলি কয় মাতা কালীমাৰ দক্ষিণেশ্বৰী মন্দিৰ, বাবুঘাটৰ দৃশ্য বা কলিকতাৰ কিছুমান নিউ মাৰ্কেট বা এনেকুৱা কিছুমান বস্তু আপোনাক খুব থুলমূলকৈ বটানিকেল গাৰ্ডেন এনেধৰণৰ বস্তু অলপ দেখুৱাইছোঁ। আপোনালোকে চাওক ভিডিঅ'টো। Single mom, how you doing out there? Facing the hard life without no fear. Just see and know that you really care. Cause every obstacle come you well prepare. And no mama, you never shed tear. You set things here and here. You give the youth love beyond compare. Me say, yo. See now she got a 6-year-old, trying to keep him warm, trying to keep out the cold. When he looks in her eyes, you don't know he's safe when she says, ooh, love. When he looks in her eyes, you don't know he's safe when she says, no one's ever gonna hurt you, love. I'm gonna give you all of my love. Nobody এয়া মই দেখুৱাই আছোঁ বিদ্যাসাগৰ সেতু কলিকতাত। মই আপোনালোকে চাই থাকক ভিডিঅ'টো। মই বিদ্যাসাগৰ সেতুখন দেখুৱাই আছোঁ আৰু বহুত ওখ হয় এই সেতুখন। Facing the hard life without no fear. Just see and know that you really care. Cause every obstacle come you well prepare. And no mama, you never shed tear. You set things here and here. You give the youth love beyond compare. Me say, yo. See now she got a 6-year-old, trying to keep him warm, trying to keep out the cold. When he looks in her eyes, you don't know he's safe when she says, ooh, love. When he looks in her eyes, you don't know he's safe when she says, ooh, love. No one's ever gonna hurt you, love. I'm gonna give you all of my love. Nobody matters like you. So rock-a-bye, baby, rock-a-bye. I'm gonna rock you, rock-a-bye, baby, don't you cry. Somebody's got you, rock-a-bye, baby, rock-a-bye. I'm gonna rock you, rock-a-bye, baby, don't you cry. Rock-a-bye. No. Rockabye, don't bother cry. Lift up your head, lift it up to the sky. Rockabye, don't bother cry. Angels surround you, just share your eye. Now she got a 6-year-old, trying to keep him warm, trying to keep out the cold. When he looks in her eyes, he don't know you're safe when she says, she tells him, ooh, love, no one's ever gonna hurt you, love. I'm gonna give you all of my love. Nobody matters like you. বন্ধুসকল, এতিয়া মই দেখুৱাম কলিকতাৰ নিউ মাৰ্কেটখন কি কি পায় তাতে চাওঁ আহক। কৈছে এইবিলাক গহনাৰ দোকান চাওক কিমান গহনা। ইফালে ইফালে আহিছোঁ কলিকতাৰ দক্ষিণেশ্বৰী মা মন্দিৰ চাবৰ কাৰণে। একচুৱেলি আপোনালোকক দেখুৱাই আছোঁ দক্ষিণেশ্বৰী মাৰ মন্দিৰটো কেনেকুৱা, তাতে আপোনালোকে চাই থাকক এই ভিডিঅ'টো। তো মই আগত দেখুৱাই আছোঁ। এয়া মই মাৰ কাৰণে একচুৱেলি ফুল মালা ল'বলৈ ওলাইছোঁ। যদি 1 পিচ মালা কিমান দাম? 30 ৰুপিজ মালা। গতিকে মালা মই মাৰ কাৰণে লৈ যাবলৈ ওলাইছোঁ। আপোনালোকে চাই থাকক। মই মাক এনেকৈ দৰ্শন কৰোঁ আৰু আপোনালোকেও আহক।
বন্ধুসকল, এতিয়া মই আহিছোঁ বটানিকেল গাৰ্ডেন আৰু আপোনালোকক দেখুৱাইছোঁ কলিকতাৰ বটানিক গাৰ্ডেনখন কেনেকুৱা। আপোনালোকে চাওক, অলপ কিমান জংঘল, কিমান ধুনীয়া ধুনীয়া গছ গছনি আছে, চাই থাকক। হাই বন্ধুসকল, মই আজি এই ঘোঁৰাৰ গাড়ীত উঠিছোঁ কলিকতাত আহি পেলাই, আৰু আজি মোৰ জীৱনত প্ৰথম ঘোঁৰাৰ গাড়ীত ইমান মই এতিয়া আহি অলপমান গাড়ীত উঠি পেলাই মই মানে একদম গাঁৱলৈকে যাম, অলপ গাঁওখন চাই আহোঁ। এয়া মই দেখুৱাইছোঁ এই বাবুঘাটৰ এই যে পানী কেনেকৈ লয়, পানী একচুৱেলি মই দেখুৱাইছোঁ, আপোনালোকে চাই থাকক পানীনো কেনেকৈ দিব পাৰি। हेलो এটি পানী অলপ বটলেদি আনিব লাগিছিল। সুজিতার আমি খালি মাছের দিকে আছি। হ্যাঁ, মাছ বিক্রি করে ছোট লোক করে চলে যাবানি। চাচোন পানী অলপ নাও। মই চিন্তা কৰিম তুমি আহিবা দিয়া খানা, মই তলত আহিছোঁ। হ্যাঁ, আমার কাছে পেমেন্ট सफरनामा सवालों का सफरनामा शुरू तुमसे। মই আহি পালোঁ হোটেল, আৰু ইয়াতে মই এতিয়া ৰেষ্ট ল'ম, আৰু এতিয়া মই হোটেলত সোমাই আপোনালোকক হোটেলখনত সম্পূৰ্ণ ভিডিঅ' মই এতিয়া খাবলৈ ওলাইছোঁ একাপ কফি।
হোটেলত জাষ্ট মই এতিয়া ৰেষ্ট ল'লোঁ লৈ পেলাই একাপ কফি আৰু এই পকৰি দিছে আৰু চেণ্ডউইচ দিছে এই খাবলৈ ওলাইছোঁ বন্ধুসকল আপোনালোকে এই ভিডিঅ'টো চাই কেনে পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চাই থাকিব ইউটিউব ব্লগছত নতুন নতুন ভিডিঅ' লৈ আহিম আপোনালোকলৈ জয় আই অসম।